키시리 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 সোনালী এই তই মালতী কি কৈছিলি কি কৈছিলি হা যাৰ কাৰণে তাই মদ বিক্ৰী কৰা বন্ধ কৰি দিলে মই একো কোৱা নাই দেউতা একো কোৱা নাই মই গম পোৱা নাই বুলি ভাবিছ নেকি হেল্ল' যা ভাত ৰান্ধগৈ দেউতা মইতো ভাত ৰান্ধিব নাজানো খাবলৈ জান যা পচন্দ ঢুকে আৰু শুন কালিৰ পৰা তই স্কুল যাবি স্কুললৈ যাবি আৰু পেট ভৰাই ভাত খাবি আৰু শুন আহোঁতে কোনেও নেদেখাকৈ ৰাতিৰ কাৰণে মোৰ কাৰণে ভাত লৈ আহিবি মই সদায় সদায় তোক ভাত আনি খুৱাব নোৱাৰোঁ নহয় হেৰা হেৰা তোমাৰ ফোনটোৱে কান্দি আছে ধৰাচোন হেল্ল' হয় হয় আছে দিছোঁ ৰ'ব লোৱা কোনোবা বৰা ছাৰে ফোন কৰিছে গুড মৰ্ণিং বৰা ছাৰ আজি বা কেলৈ মনত পৰিলে কি ঠিক আছে কি হ'ল গহীন হৈ গ'লা যে এনিথিং চিৰিয়াছ ইয়েছ নতুন গাঁৱৰ মানুহ এজনৰ পাঁচজনী ছোৱালী আছে চাৰিজনী ছোৱালীকে মানুহৰ ঘৰত কাম কৰিবলৈ থৈ দিছে আৰু কেইদিনমানৰ আগত তেখেতৰ মিছেছৰ মৃত্যু হ'ল ডেট টাইম চি ৱাজ প্ৰেগনেণ্ট অ' মাই গড এতিয়া লগত থকা সৰু ছোৱালীজনীৰো আলে আথনি নোহোৱা হৈছে সেইবাবে তাইক আমাৰ এন জি অ'টোলৈ পঠিয়াই দিব বিচাৰিছে এটা কাম কৰিলে কেনে হয় কি কাম ভগৱানে আমাক সন্তানৰ সুখ নিদিলে আমি তাইক আমাৰ সন্তানৰ দৰে তুলি তালি ডাঙৰ দীঘল কৰিলে কেনে হয় তাইও পিতৃ মাতৃ মৰম পাব আৰু আমিও সন্তানৰ সুখ পাম আনৰ সন্তানক নিজৰ কৰি লোৱাটো ইমান সহজ নহয় তুমি পাৰিবা জানো পাৰিম মই তাইক কেতিয়াও মাতৃৰ মৰমৰ পৰা বঞ্চিত নকৰোঁ মৰ্ণিং উকিল চাহাব মৰ্ণিং মৰ্ণিং আপুনি মোক এটা সহায় কৰি দিব লাগিছিল নাই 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 তেনেকুৱা আৰু দিন এতিয়াও অহা নাই নহয় মানে আমি ছোৱালী এজনী এডপ্ট কৰিব বিচাৰিছিলোঁ থেংক ইউ থেংক ইউ আপুনি তাৰ গোটেই লিগেল প্ৰচিডিউৰখিনি কৰি দিব লাগিব অ'কে অ'কে চিয়'ৰ চিয়'ৰ হোৱাই নট পাৰ্টি 100% হ'ব নিজে একো খাব পোৱা নাই তোক ক'ৰ পৰা আনি খুৱাম মোৰ মূৰটো ঘূৰাইছে দেউতা একো নহয় যা পানী অলপ খাই লগৈ স্কুলত গৈ ভালকৈ খাবি এইটো ল মোৰ কাৰণে ভাত লৈ আহিবি চুৰ কৰাটো পাপ দেউতা কেৰো পাপ পুণ্যৰ বিচাৰ কৰিলে এদিনো জীয়াই থাকিব নোৱাৰিবি ল দেখা অ আছে ঘৰতে ছাৰ এই হ'ব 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 ডেকা এখেতেই হ'ল আমাৰ এই জোনালীৰ দেউতাক নমস্কাৰ দেই চিনি পাইছেনে নাই কিয় সেইদিনাখন যে মিটিঙলৈ আহিছিল মনত পৰিছে কওকচোন ছাৰ আমাৰ এই দুখীয়া প্ৰজালৈ কিয় বা আহিলে এখেতে আজি এই জোনালীক লৈ যাবলৈ আহিছে মই দেউতাক এই কলৈকো নাযাওঁ যেতিয়াই মালৈ মনত পৰিব তই আকাশলৈ চাবি আকাশৰ আটাইতকৈ ডাঙৰ তৰাটোৱে তোৰ মাও কিন্তু তুমি কেতিয়াও মদ নাখাওঁ বুলি শপত খোৱা মই তোৰ মূৰত শপত খাই কৈছো জীৱনত আৰু মই কেতিয়াও মদ নাখাওঁ
খিচিৰি পাৱাৰ্ড বাই ভিভেল সোপ আৰু বুজাবুজি নহয় সহযোগ কৰিলে নতুন ডাভ পিংক সফট স্মুথ গ্লোইং সালৰ বাবে আমুল আইডিয়া 4G ট্ৰান্সফৰ্মিং ইণ্ডিয়া